হেল্ল' গাইজ, ৱেলকাম টু এডুকেট জিকে। আপোনালোক সকলোকে এডুকেট জিকেলৈ স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকৰ বাবে আসাম ছেক্ৰেটেৰিয়েটৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট, যিটো পৰীক্ষা যোৱা 28 জানুৱাৰী তাৰিখে অনুষ্ঠিত হৈ গৈছিল, তাৰে কুৱেশ্যন পেপাৰৰ চলিউশ্যন লৈ আহিছোঁ। আৰু আজি আমি লৈ আহিছোঁ পাৰ্ট 2, আৰু পাৰ্ট 2ত আমি আলোচনা কৰিম অসমীয়া ভাষাৰ যিখন পেপাৰ আছিল তাৰে 50 নম্বৰৰ প্ৰশ্নৰ উত্তৰ আপোনালোকে কৰিছিল। তো তাৰে যিসমূহ শুদ্ধ উত্তৰ আছে প্ৰতিটো প্ৰশ্নৰে আমি বিচাৰি উলিয়াবলৈ যত্ন কৰিছোঁ। এই প্ৰশ্নসমূহৰ উত্তৰ বিচাৰোঁতে যদি কিবা ভুল থাকি গৈছে আমাৰ, অনুগ্ৰহ কৰি আমাৰ কমেণ্ট বক্সত জনাব। আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পায়, আগৰ দৰে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব। আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টো।